সো গাইজ, সময় আৰু পৰিৱেশ সদায় সলনি হয় আৰু ভাল বন্ধু আৰু সম্বন্ধ কেতিয়াও সলনি নহয়। তো ভাল বন্ধুৰ লগত সদায় মিলি জুলি থাকিব লাগে। বন্ধু এজন আহি আছে, তাৰ লগত আজি ভিডিঅ'টো আৰম্ভ কৰিম, তিনিজন বন্ধু মিলি। তো বলকচোন গাইজ, ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু জীৱনত কিছুমান এনেকুৱা বন্ধু লগ পোৱা যায় যিসকল আমাৰ নিজৰ পৰিয়ালৰ সদস্য হৈ পৰে। তো তেওঁ তেনেকুৱাই এইপিনে গাঁৱেদি সোমাই যাম। সবলোক তাতে যাই লগ পাই আছো, আৰু লগত আছে আমাৰ হিৰো হিৰো আলম। তো আহি আহি পাওঁ আৰু, বেছি টাইম নাই। আগৰ পিনে কথা হ'ল, তাত আছে, তাত বহুত মানুহে আহে, আমিও যাওঁ তালৈকে। কি আছে দেখাওঁ আপোনালোকক, চাই আছোঁ। আৰু ইয়াতে চাওক, পদুমফুল পদুমফুল লিখিব পোৱাই নাযায়। তো ইয়াতে সেইখিনি নেচাৰ এইখিনি যিখিনি আছে বহুত ভাল লাগে। আপোনালোকে আহিব, ক'ত বিল হৈছে এইখনে, ৰূপত বিল আহি পালোঁ নেকি, কেনে লাগিল পিংকু? মজা মজা বৰশী বব লাগব। চাই থাকক আৰু কি হয় ভিডিঅ'টো, আজি গম নাপাওঁ। চাই থাকক ভাই, মই এটা কথা ভাবছো ইয়াতে আহি পেলাই। কি কথা? হা কি কথা? এই যে বিলখন যে দেখা পাইছ, খিচপা পাৰি নেকি এটা বান্ধিলি মাজেদি, মাজেদি এটা বান্ধি পেলাই? এইখন বিল নহয়, কলিজা নেকি? কৈছো কলিজা বুলি কিয় কৈছো জানা না? এইখন যিমান ডাঙৰ বিলখন, মোৰ মনটো ইমান ডাঙৰ, বাপৰে হৈছে আৰু। কিবা কবা বিংকু, বিলৰ নিচিনা বোলে হেৰি মনটো বিশাল। মই ইয়াতে এখন ঘৰ বনাম, সিঁচিম, সিঁচি পেলাই পষ্ট ঢালিম। কিন্তু মই ঘৰটো বনাম বাঁহৰ ঘৰ, বাঁহৰ বিল্ডিং, তিনিতলা তিনিতলা বাঁহত বাঁহ অৰ্ডাৰ দিছোঁ, ট্ৰাক আহি আছে, দেখালে সিঁচিবলৈ বাকী, সিঁচিবলৈ সিহঁত দুটাক দি দিছোঁ লগাবলৈ, সিহঁত দুটাক সিঁচিব, আমি দুটাই বাঁহ পুতি পুতি তিনিতলা বনাম। আৰু জীৱনটোতো শূন্যই, মাইকী নাই, গতিকে ইয়াতে আৰু পশু পক্ষীৰ লগতে আৰু জীৱন নিৰ্বাহ কৰিম বুলি ভাবিছো। এই আমাক খিচপা দিছে, তেওঁৰ ফিলটো চোৱা নাই, এই গোৱা বিচত যি বহি থাকে, এই ফিল লৈ লৈ কথা কৈ আছে। শূন্য নহয় কি হব, এক আছে নেকি? গাইজ, মানুহে জীৱনত ফ্ৰীজ চলবৰ কাৰণে বহুত চেষ্টা কৰে। তো আমিও ফ্ৰীজ চলবৰ কাৰণে চেষ্টা কৰিছোঁ, ইয়াতে কোনো পইচা নালাগে ইয়াতে উঠিলে, তাৰ কাৰণে আমি ইয়াতে আছোঁ। আপোনালোকে ইয়াৰ ফিলটো লৈ লওক অকণমান, ধুনীয়া জেগা কিন্তু ইয়াৰ পৰা ধুনীয়া দেখি। আৰু ইয়াতে এটা বস্তু ভাল লাগিছে কি, ইয়াতে কোনোবাই কিবা খালেও ইয়াতে ডাষ্টবিন ডাষ্টবিন আছে ইয়াতে, আৰু ওচৰত আছে বহা জেগা, ইয়াতে আপুনি বহিবও পাৰে, বহি লওঁ আমি অলপ, ঘুমাবও পাৰে, ইয়াতে ঘুমাব পাৰে, বিচনা চিচনা লগত কিবা যদি লৈ আহে ঘুমাব পাৰে, আপোনালোকে ঘুমাব মানে শুবও পাৰে। তো গাইজ, আজি আমি বহুত দিনৰ পিছত আমি তিনিটা লগ হ'লোঁ, তাৰ কাৰণে অলপ ওলাই আহিলোঁ। কি নাম দি ব্লগছটো, নামটো কেনেকৈ আহিছে আমি এদিন ক'ম, সেইটো লাহেকৈ ক'ম। কিন্তু আমাৰ যোনটো মেইন অনাৰটো আছে বালি মোৰ মকেল, আৰু আমি আমি এটা কথা কওঁ গাইজ, আমি পাঁচ বছৰ মূৰত লগ হৈছোঁ, আমি তিনিটা বন্ধু। এখন ফটো দিম আপোনালোকক পাঁচ বছৰ আৰু এতিয়া চাব আপোনালোকে। তো আজি ভিডিঅ'টো ভাল হয় নহয় নাজানো, কিন্তু এইটো আমাৰ মানে বেষ্ট মেমৰিজ হিচাপে থাকিব। আৰু যেন আমি কেতিয়াবা আৰু দুই বছৰ তিনি বছৰ পিছত চালেও যেন ভাল লাগে, সেইটোৰ কাৰণে জাষ্ট মেমৰি হিচাপত আমি ভিডিঅ'টো বনাই থৈছোঁ। আপোনালোকে চাই থাকক, অলপ হ'লেও ভাল লাগিব আপোনালোকৰ আমাৰ লগতে, আপোনালোকেও অলপ এনজয় কৰক, এনজয় কৰক। আচলতে আমি লগ পাইছিলোঁ পাঁচ বছৰ আগতে এটা ডান্সৰ শ্বুটিং কৰিব যাওঁতে। তো সেই তেতিয়া যিটো বন্ধুত্ব, এটা মনৰ মিলন বুলি যে কয়, সেই আমি যিহেতু ইজনে সিজনক আমি তাৰ আগতে চিনি নাপাওঁ, তো ডান্সৰ শ্বুটিঙতে আমি তিনিজনে লগ হোৱা। তো সেই যিটো মানে ফ্ৰেণ্ডশ্বিপৰ বণ্ডিং, সেই বণ্ডিংটো বৰ মানে ষ্ট্ৰং হৈ গ'ল। এতিয়াও মানে আমি সেই বন্ধুত্বটো বজাই ৰাখিবৰ কাৰণে চেষ্টা কৰিছোঁ, আৰু ভৱিষ্যতে আমি চেষ্টা কৰিম, আমি সদায় একেলগে থাকিম। আৰু আজি আপোনালোকক ভিডিঅ' দিলোঁ, যদি বাচি থাকোঁ আমি নিশ্চয় আৰু পাঁচ বছৰ আৰু চেম ভিডিঅ' দিম, যোনে যোনে নাথাকক কিয়। কি কৈছা, হে নাপে, মই যে এইটো যে দেখালোঁ, কিবা বেয়া কথা ক'লে ধৰ এইটো বিট এটা লগাই দিয়া যায়, এইটো কি দিম, ব্লাৰ কৰি দিম, ব্লাৰ কৰি দিবা নাই, এইটো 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 এনাৰ্জি কি কোৱা, হয় হয় এনাৰ্জি, তাৰ কাৰণে এনাৰ্জি, আমাৰ কাৰণে নহয়। আমি তাৰমানে কি অলপমান বনাই আছা নেকি, চাওঁ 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 নাই চাওক না, মই বনাইছোঁ, নবনা নহয় তিনিমাহ।
Guys, iman dunia no place to. Aru agota apna loge dekhise sage podumpu. Guys, ami etia yate olop time aso ar dada hote ahi baise yate Lakhipur upor ahise dada hote. Dada to kene bolise yate ahi? Kene bolise? Abe jaldi bol kal subah Panvel nikalna hai. To bhare lagi se yate ahi. To mane hawa watas. Buria mane juntu porbek to ase bahut dunia. Apa lo kayak top lagi ya sih sun? Top lagi ya, sana. Kita tar rilis mana rilis mana lagi, na? Amat tinta Instagram follow korba bare. Kau nantu kau aja? More followers sih naik last lagi. Sa, mau Instagram pura bagus. Ami zito ya teh aisyu zito zikuno bostu zikuno thai dahilah mis. Poriskar korba kibol lagi. Ya teh zito dasbin disi kibol disi. To ya teh ata bostu dekade apa lo? Podumur par bilak saksun. Kalar sak. Tapi ya teh bahu tem thakilo ya teh jabo ulalu. Minggu bayi jabo na? Jau jau. Ayo itu ki halo. Jabi na? Jamro ya teh thaki balak sih sih hawa. Yes guys, dekha na ini ya kayak solar solar kuli disi. Oh, utha utha utha. Sapa kau lusa? Kau itu lo lumine guys. Utha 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 utha. Jau jau. Teh guys, jaya su khoro jaya lupa. Oh, kahori dekha ya su? Dekha ya su. Ida kote hobo. Minggu bayi utha. Sulo. Ya. Guys, ada reels buat naik rambut. Manusia nanti, manusia nanti aku bangun naik reels buat naik. Toh guys, kami itu korol lagi jawab lalu. Eta reels buat naik dulu, reels tuh buat naik korol jam. Jadi udah pucah besi lagi, karena eta kumana karena nomor Apa lagi? Noga kampur lo ke jakan pur lo ke jabo aja, rati pas soita bazil, setiap tiap treno tuh saja, ada blok tuh besi lama no koro. Aja mana guante dia tuh mau hari wase appointment letter distribution ceremony, jadi kayak tad gue pula appointment letter lom, tapi saat ghol ghol ya rawna hama. Jadi kata tuh treno tuh saja guys, treno tuh saja lo ke dekam, so blok tuh ketemu gue minta besok, blok guys station. So ya aku bida diwaru, jadi apa nolak video bilang saya malah gitu, nol channel tuh subscribe kore dulu, share kore dulu. Channel itu subscribe kau boh, share kau boh, like kau boh, comment kau boh, zoom aja kau boh, kini video sabo. Hah, keren aja. Bantu khodai pun otak kau boh. Aziz video di mana sih? Bye bye guys.